কালি কাতি বিহু বুলি যথেষ্ট কিবা কিবি কাম বেছি অলপ আন দিনতকৈ অলপ কাম বেছিয়ে হ'ল, কিন্তু ঈশ্বৰৰ কৃপাত প্ৰসাদখিনিও মগুখিনিও এওঁ ধুই দিলে আৰু নাৰিকলটোও মোৰ ডাঙৰ ল'ৰা জানটোৱে ভালকৈ চাফা কৰি দিলে, গতিকে ধুনীয়াকৈ পাৰ হ'ল কাতি বিহু। তাৰপিছতে কিন্তু যিহেতু মোৰ স্বামীও বেয়া পায় আৰু ল'ৰাই বা কি কয়, ল'ৰাই ফটো তুলি থাকোঁতে দেখিলে ল'ৰাই কৈছে মায়ে কি কৰি আছা, গতিকে আৰু সেইটো বাদ দিলোঁ, সেইটো মানে চেপ্টাৰ বাদ দিলোঁ, গতিকে মোৰ ফটো উঠা নহ'লে। তাৰ মাজতে সৰু ল'ৰা আহি পেলাই হাততে কিবা এটা গুজি দিলে, মা পূজা বুলি দিছোঁ লোৱা, দেখি মনটো খুব ভাল লাগিল, কিয়নো যে ল'ৰা ডাঙৰ হ'ল এইটো কথা মানে মই ফিল কৰিছোঁ। আগে পিছেও কেতিয়াবা দিয়ে, নিদিয়া নহয় দেই, ক'ৰবাত গ'লে মা এইটো থৈ দিয়া, মা এইটো ক'ৰবাত মই ফুৰিব গ'লে মানে দিয়ে এনেকৈ হাততে, কিন্তু যে এই অকেজনেলি বিহু বুলি পূজা বুলি এনেকৈ দিয়া মোৰ মনত পৰা নাই, কিন্তু এইবাৰ দিছে মানে ল'ৰা ডাঙৰ হ'ল আৰু মই ফিল কৰিছোঁ, গতিকে মোৰ এইটো কালিৰ দিনটো মানে সঁচাকৈ মোৰ মানে উল্লেখযোগ্য দিনৰ মোৰ বাবে। তাৰপিছতে ডাঙৰ ল'ৰা জানটোৱে কিন্তু আগৰ পৰাই দিছে, বহুত আগৰ পৰাই দিছে, তেওঁ প্ৰথম মোবাইল মোক তেওঁৱে দিছে, তাৰ পিছৰ মোবাইলটো তেওঁৱে দিছে, তেনেকৈ ধৰণেৰে দিয়ে। আৰু কেতিয়াবা বাহিৰলৈ গ'লে এনেকৈ টকা চকাও ভৰা দিয়ে বা যেতিয়াই তেতিয়াই এনেকৈ দিয়ে, দিয়ে আৰু ৰিচাৰ্জো কৰি দিয়ে, তেনেকুৱা ধৰণৰ কৰে। কিন্তু আজি মানে সৰু ল'ৰায়ো ৰেছপনচিবিলিটি বুজি পোৱাৰ নিচিনা লগা হৈছে কাৰণে মনটো মানে ভাল লাগিছে মোৰ খুব।